তেনে ভকতজনৰো সাজ পাৰত এটা ভকতীয়া সাজ বা এটা পৰিচয় যে তেওঁ এটা সৎ অনুষ্ঠানলৈ যাব। গতিকে তেওঁক কেতিয়াও আমি বেয়া চকুৰে বেয়া চিন্তাৰে বাধা দি নিদিও আমি দিব নাপায়, হয়নে বাৰু? গতিকে এইটো আমাৰ পৰিচয়, এইটোৱে কিন্তু ভকতটোৱে নুবুজায়। গতিকে গতিকে বা ভকত এই ড্ৰেছটো পিন্ধি ফুৰাৰ পিছত আমি কি কৈছোঁ যে কলিমল কলিমল কেতিয়া আঁকলিব যে অকল একমাত্ৰ উপায় হৈছে কলিত দুৰ্গুৰ কলিক হৰিনামেৰেহে আঁতৰাব পাৰি। এইটো বৰ ব্ৰহ্মাৰ পৰা বাপেক ব্ৰহ্মাৰ পৰা কলিয়ে লৈ আহিছে। প্ৰথম যেতিয়া কলিৰ জন্ম হয় তেতিয়া কলি বা ভকত অটাইমত জন্ম পাইছে, অকাল কলি, আপোনালোকে জানেনে অকাল কলি, অৰ্থাৎ কলিকাল পৃথিৱীত আহিব নহওঁতেই কলিৰ ব্ৰহ্মলোকত ব্ৰহ্মাৰ গাৰ পৰা ব্ৰহ্মাৰত নুড় পৰা কলি উপজিলা ভয়ংকৰ শিশুগোট বিৰিঞ্চি দেখিলা, ভয়ংকৰ ৰূপ লৈ ব্ৰহ্মলোকত কলিৰ জন্ম হৈছিল। আৰু লওঁতে কি হৈছিল, কলিৰ এটা হাতত এটা লাখুটি লৈ জন্ম হৈছিল, টোকন এডাল লৈ, টোকন এডাল লৈ কলিৰ জন্ম হৈছিল। বাপেকে ভাবিছে এইটো কি ভয়ংকৰ শিশু এটা মই জন্ম দিলোঁ। বাপসকল আপোনালোকে ভাগৱতৰ কথাই কৈ আছো, মই ভাগৱতত এতিয়া দেখিছে আপোনালোকে যে কৃষ্ণৰ কথাটো কি, কৃষ্ণ জন্ম আৰু কলিৰ জন্ম একেবাৰে বেলেগ বেলেগ, গতিকে সেইভাগে গুচি গৈছে। গতিকে কিন্তু কৃষ্ণ জন্ম হওঁতে কি হ'ল, কৃষ্ণ ৰূপে দৈৱ কীত শংখ চক্ৰ গদা পদ্ম পৰত সুন্দৰ নাটিকা সুন্দৰ ৰূপ এটা। গতিকে কিছুমান বস্তু জন্ম পালে বেয়া লাগে, গতিকে সেইটো কলিৰ কথালৈ গৈছে, কলিৰ প্ৰসংগ আমি ইমানতে থাকিব, কিন্তু মই কৃষ্ণ জন্ম প্ৰসংগলৈ আহিছোঁ আৰু ভাগৱত প্ৰসংগলৈ আহিছোঁ। গতিকে এই স্তুতি কৰিছে দেৱতাবিলাকে মাতৃ দৈৱকী, মই সেইকাৰণে দেৱতাৰ স্থিতিটোৰ কথা ক'বলৈ মই সেইটো প্ৰসংগলৈ গৈছিলোঁ। গতিকে দেখিছে, গতিকে ভাগৱতৰ সেইটো আমি ভাগৱতখন পঢ়িলে সেইটোৱে বুজিব লাগিব, দেখোন মানুহে মানুহক দেখোন দেৱতা স্তুতি কৰিছে, ব্ৰহ্মা স্তুতি কৰিছে, হে মা তুমি সাৱধানে থাকিবা, কিয় কিয় স্তুতি কৰিছে, তাৰমানে দেৱতাবিলাকে ইয়ালৈ কোন আহিব, পৰম ব্ৰহ্ম পৰম দেৱ পৰম পুৰুষ প্ৰভু ভগৱন্ত ইয়াত বিৰাজ হ'ব, চৈতন্য হ'ব এই গৰ্ভত। গতিকে মই আমি এই যে মংগলাচৰণ পাঠ কৰিলোঁ এইখিনিৰ উদ্দেশ্যই সেইটো, ইয়াত যেতিয়া ভাগৱত চৈতন্য হৈছে ইয়াত সমস্ত দেৱ দেৱীয়ে নিজৰ নিজৰ কাৰ্যবিলাক কৰি কি হৈছে মূৰ্তিমন্ত অৱস্থাত ইয়াত সক্ষম হৈ আছে, ৰৈ আছে তেওঁলোকে কোন সময়ত কি দৰকাৰ, যি দৰকাৰ হয়, কাৰণ ইয়াত দৰকাৰ হ'ব কাৰ কাৰণে, চৈতন্যময়ী ভাগৱতৰ কাৰণে। চৈতন্যময়ী ভাগৱত কোন, প্ৰভু শ্ৰীকৃষ্ণ স্বয়ং নিজে, এই ভাগৱতৰ মহাত্ম কোন, এই পুথি নহয়, এইখন গ্ৰন্থ নহয়, এ শ্ৰীকৃষ্ণ, এ শ্ৰীকৃষ্ণ য'ত, সেইকাৰণে য'ত এই গ্ৰন্থ চৈতন্যময় হৈ থাকে, বহুতে আমাকো কয় যে চৈতন্যময় মানে কি, য'ত এইখন নিয়ম নীতি মহাপুৰুষ গুৰুজনাৰ নীতি নিয়ম আদৰ্শ অনুযায়ী য'ত স্থাপন কৰি থোৱা থাকে সেই স্থানক আমি কি কি বুলি কৈছিলে সেই প্ৰথম ঘোষাটো প্ৰহ্লাদ চৰিত্ৰৰ ৰাম মুৰাৰী প্ৰভু ৰঘুনাথ, দেখিছেনে গুৰুজনে কিমান, অ কৃষ্ণ ক প্ৰণাম কেনেকে দোৱায়া মাথ, সদায় কৃষ্ণক প্ৰণাম কৰিবলৈ হ'লে মাথা দোৱাই দিবা, কিন্তু দেই কৃষ্ণ নহ'ল সেইটো আমাৰ গুৰুজনাৰ পৰম্পৰা নহয়, বাপ নহ'ল কৃষ্ণ, কৃষ্ণক প্ৰণামো দোৱাই আমাৰ আদৰ্শ, ক'ত দেখুৱাইছে, কীৰ্তন ঘোষাত দেখিছে, কোনে দেখুৱাইছে, মহাপুৰুষ গুৰুজনাই দেখুৱাইছে, গতিকে এইটো কৃষ্ণ আমাৰ নহয়, এইটো কৃষ্ণ আমাৰ নহয়, আমাৰ কৃষ্ণ এইটো কৃষ্ণ প্ৰভু মাথাই শিকি মই দোৱাই দিছোঁ তোমাৰ চৰণ, তোমাৰ চৰণতেই তোমাৰ ভুল, তুমি তোমাৰ ইমান অহংকাৰে মাথাত ধৰি আছে, তোমাৰ মাথাটো দোষ হোৱা নাই, অনাম তিনিবিধ আছে, অঁ
অষ্টাংগ প্ৰণাম পূৰ্ণাংগ প্ৰণাম প্ৰণামৰ প্ৰণাম আৰু বেলেগ অধ্যায়লৈ যাব পাৰিছে না, কিন্তু আমাৰ এইটো চমুতে দেখুৱাই দিছে কেনেকে প্ৰণাম কৰিব লাগে কৃষ্ণক। যদি কৃষ্ণক প্ৰণাম কৰিছা তোমাৰ মাথা দুখ হবই লাগিব, তাৰমানে তোমাৰ অহংকাৰ তললৈ নামিবই লাগিব, নহলে তোমাৰ অহংকাৰে মাথাত ধৰি আছে ৰাৱণৰ নিচিনা, অহংকাৰে মাথাত ধৰি আছে হিৰণ্যকশিপুৰ নিচিনা, অহংকাৰে মাথাত ধৰি আছে তোমাৰ শিশুপালৰ নিচিনা। গতিকে মাথা দুৱাই প্ৰণাম কৰা কৃষ্ণ, গতিকে দেৱতাসকলেও মাথা দুৱাই কৃষ্ণ আহিব বুলি দৈৱকী মাতৃক প্ৰণাম জনায়। হেমা তুমি সাৱধানে থাকিবা, অৰাম শুকনি গদতি শুনি উকাপৰীক্ষিত অৰুহিণী নক্ষত্ৰ যেবে ভৈৰয়ূপ স্থিত অ পৰম শুভন কাল ভৈলক্ষীবেলাত সুৰভিকিতল সুমং গলবহে মাত দশো দিশ প্ৰসন্ন নিৰ্মলতা ৰাগন অ মধু কৰে গুঞ্জৰে পুষ্পিত দেখি মন হৰম পৃথিৱীৰ সুমংগল মিলি লয় নদী নদ প্ৰংশনে পংকজে সমস্তে জাতি ভৈল মহাস্বস্থ ইয়াতি সজ্জনৰ মন অ আকাশত স্তুতি কৰৈ সিদ্ধমুনি দেখিছে নে কিমান কিমান যে ভগৱন্ত পুৰুষ যেতিয়া আহিব হৈছে প্ৰকৃতিৰ দেৱ দেৱী সকলোবিলাকে নিজৰ নিজৰ একদম সষ্টম হৈ সকলো নিৰ্মল হৈ আছে, তেওঁলোকৰ মনবিলাকো আনন্দ হৈ আছে, কিয় পৰম পুৰুষ প্ৰভু ভগৱন্ত বৈকুণ্ঠৰ পৰা আহি এতিয়া ধৰাধামত উপস্থিত হৈছে। গতিকে আপুনি মই তাতে দুখ ধৰিব চিন্তা কৰিলে দুখেই হৈ থাকিব এইবিলাক, গতিকে যেতিয়া ভাগৱত আগত লৈছোঁ ভাগৱত যেতিয়া কৰিছোঁ আমাৰ সকলো শুদ্ধ, আমাৰ সকলো প্ৰভু ভগৱন্তক আমি অৰ্পণ কৰিছোঁ আৰু ভগৱন্তই যি কৰে প্ৰহ্লাদৰ নিচিনা। আজি মই প্ৰহ্লাদ চৰিত্ৰৰ ও হৰি ৰাম নাৰায়ণ যদগনন্দ এইটো পঢ়িছিলোঁ যে শ্ৰৱণ কীৰ্তন অৰ্চন বন্দন চৰণে লাগো শৰণ মাগো গোপাল গোবিন্দ সেই ঘোষাটো পঢ়িছিলোঁ। ঘোষাটো পঢ়ি থাকোঁতে মোৰ ফিলিংছ এটা হৈছে, মই আজি ফিলিংছটো কথাটো কৈ দিছোঁ যে পঢ়ি থাকোঁতে দেখিছোঁ যে প্ৰহ্লাদে যেতিয়া দেউতাকক কৈছে দেউতা এইটো অমুক নহয় তমুক নহয় তেতিয়া খং উঠিছে, নবিধ ভক্তি আছে বিদ্যুৎখিনি নবিধৰ দ্বাৰা আচৰণ কৰিব লাগে, তেতিয়া তাৰপিছত প্ৰহ্লাদক কি কৰিছে শাস্তি দিয়াবলৈ আৰম্ভ কৰিছে। সেই শাস্তি দিয়াৰ কথাটোৰ পৰা আপোনালোকে চিন্তা কৰিছে, তেওঁ প্ৰহ্লাদে ইমান বিশ্বাসত হৰিনামখিনি লৈ লৈছে, তেওঁ ভাবিছে মোক শাস্তি দিছে, কোনে দিছে দিছে যি হয় হ'ব মোক হৰিনামে ৰক্ষা কৰিব, ইমান ভৰসা দিছে শৰীৰত দিছে লাগিছে লাগক মোৰ লগত নাম আছে সকলোৱে কয় নামে কয় সকলো কৰে নামেই সৰ্বস্ব ভগৱন্তই সকলোকে ৰক্ষা কৰিব মই হৰিনাম লৈ থাকোঁ, কিন্তু আমি সিমান বিশ্বাসেৰে কৰিব পাৰিমনে আপুনি বিশ্বাস আমি পাৰিমনে নোৱাৰো, যিদিনাই পাৰিব সেইদিনা প্ৰহ্লাদৰ নিচিনা আপোনাৰ কাৰণে সৃষ্টিৰ নিয়ম ভাঙি নৰসিংহ ওলাই আহিব যিদিনাই পাৰিব, অৰ্থাৎ আমাক যদি কোনোবা এটাই মাৰিব আহে ওচৰতে কিবা কিবি আছেনে চাওঁ, হা আমি নামক বিশ্বাস নকৰি কি কৰিলো চালো ওচৰতে লাগে মুখত আছে তোৰ নাম, ওচৰতে নালাগে তোৰ হিয়াত আছে নাম, কিন্তু আমি কি কৰোঁ লাঠিডাল বা দাকোনডাল চাওঁ ৰহ ইয়াত মই ৰ তেতিয়া বিশ্বাসটো ক'ত গ'ল আপোনাৰ নামৰ পৰা বিশ্বাসটো ক'ত গ'ল ক'ত গ'ল এই লাঠিডালত গ'ল, ভগৱন্তে এৰি দিলে যা তোক যদি লাঠিয়ে ৰাখে ৰাখ, কিন্তু ভলাত পলাৰে কিহত বিশ্বাস কৰিলে তেওঁ নামত বিশ্বাস কৰে হৰিনামত, হৰিনামৰ যদি প্ৰভাৱ আছে মোক দেউতাই একো কৰাব নোৱাৰে, কিন্তু আমি কিহত বিশ্বাস কৰোঁ পিষ্টলটোত, আমি কিহত বিশ্বাস কৰোঁ দাখনত, আমি কিহত বিশ্বাস কৰোঁ শিলটোত, আৰু সেইদিনা সেই সময়ৰ পৰা ভগৱন্তই অ তোৰ নামত বিশ্বাস নাই শিলত বিশ্বাস যা তই শিলে পাবি যা তোক শিলটোৱে ৰখা
এয়া হৈছে মই তেতিয়াই ভাবি আছো তাৰমানে তেতিয়া আমাৰ নাম তেতিয়া লগত আছে কাৰ বৈ কৰিবলগীয়া আছে মাৰে মাৰো নাম আছে নহয় গতিকে ইমান বিশ্বাস লাগিব আৰু সেইকাৰণে ভগৱন্তই কৈছে যে প্ৰহ্লাদৰ কাৰণে মই সৃষ্টিৰ নিয়ম ভাঙি দিলোঁ সকলোকে জানে আপোনালোকে কথাবিলাক যে প্ৰত্যেকটো ভগৱন্তৰ অৱতাৰৰে চাওক আপোনালোকে মাক আৰু দেউতাক আছে মাক আৰু দেউতাক নহ'লে সৃষ্টি কেতিয়াও নহয় নোৱাৰে হ'বই নোৱাৰে পিতৃ আৰু মাতৃ লাগিব সৃষ্টিৰ কাৰণে কিন্তু নৰসিংহ অৱতাৰ ৰূপে আছিল নে নাই সত্য কৰিবাক লাগি নিজ ভিতৰ স্তম্ভত বেকত হইলা প্ৰভু স্তম্ভৰ পৰা ওলাই আহিল চাওক সৃষ্টি তত্ত্ব ভগৱন্ত পুৰুষে ভকতৰ কাৰণে ভাঙি দিবলগীয়া হ'ল ইমান দৃঢ় বিশ্বাস তাকে কৈছে ক্ষুদ্ৰ বিশ্বাস ক্ষুদ্ৰ বিশ্বাস ভাৱে তুমি থাকা বাকী মই কাম কৰিম কিন্তু আমাৰ বিশ্বাস নাইকিয়া হৈছে আৰু কমি গৈছে মই এতিয়া 20 বছৰৰ মূৰত শুৱালকুছিত প্ৰৱেশ কৰিছোঁ এই ধৰ্মীয় সংস্কৃত সোমাইছোঁ দেখিছোঁ এতিয়া বেবিচাৰিতাই গোটেই আমাৰ ধৰ্মটো আমাৰ গাঁওখনত বাহিৰত কৈ ফুৰি লাভ নাই যেতিয়া ভিতৰলৈ বেলেগ মানুহ আহিব তেওঁলোকৰ সুকলা স্বৰূপটো দেখি পাব পাণ্ড সমস্ত গতিকে আমি এইটো আমি কেতিয়াও নকৰিম কাৰণ তুমি আহিছা কিয় যদি বিশ্বাসেই নাই ভৰসা কৰিছা কিয় যদি বিশ্বাসেই নাই যদি ডক্টৰজনৰ ওপৰত তোমাৰ বিশ্বাসেই নাই তুমি কিয় হৰি নামৰ ওচৰত কিয় ৰূপটো দেখাব গৈছো গতিকে বাপ বান্ধৱ আমি কৈছোঁ এইখিনি আমি কথালৈ আগবাঢ়িছো হৰাং বৰিখন্ত পুষ্পদেৱ শুনি নিৰন্তৰ সাগৰৰ লগত অগৰ যন্ত জল ধৰাম অ মধ্যৰাতি অতি অন্ধ কাৰ ভৈল চন্ন এই সময়ত জিলা নাৰায়ণ অ দৈৱ কিৰ গৰ্ভে আখি ভৈলান্ত চন্দ্ৰ যেন প্ৰকাশন্ত পূৰ্বৰদি শ্ৰীৰামচন্দ্ৰ প্ৰভু ৰামচন্দ্ৰ তেওঁ সূৰ্যবংশীয় আৰু শ্ৰীৰামচন্দ্ৰৰ জন্মটো সেইকাৰণে দিনা তেওঁলোকৰ বংশীয় পৰম্পৰা মাথাত লৈ যাব পাৰে সূৰ্যপ্ৰজাকে আদি কৰি লোককে আদি কৰি সেইবিলাক সূৰ্যবংশীয় আৰু পৰম পুৰুষ প্ৰভু ভগৱন্ত চন্দ্ৰবংশ এই পৰম্পৰাটোত আহিছে কাৰণে ৰাতি গতিকে এই পৰম্পৰাবিলাক ৰাখিছে তেওঁ কিন্তু বংশীয় পৰম্পৰাবিলাক সদায় ৰাখিব দেখুৱাইছে আদৰ্শ যে বংশৰ পৰম্পৰাটো আমাৰ থাকিব যিটো বংশত যেনেকে পৰম্পৰা আছে গতিকে তাকে কেতিয়াবা গুৰুজনে আপোনালোকে কৈছে যে অজামিল অজামিল শব্দটোৰ অৰ্থটো আপোনালোকে মুখতেই পাব অজ যোগ অমিল অজ জন্ম অমিল জন্মৰ লগত যাৰ মিল নাই নাই কি কৈছে কোনজন অজামিল অ জাতি কুল কিৰা সমস্তে ত্যাগিল দেখি যিয়ে জাতি কুল ক্ৰিয়া সকলো বাদ দি মিলিল কৰ্ম বিপাক গতিকে সেইজনে অজামিল মই যদি মোৰ আজি জাতিটোৰ পৰা মই আঁতৰি গৈ বেলেগ জাতিলৈ গ'ল কুল ক্ৰিয়া মই যদি যিখিনি কৰিব লাগে সেইখিনি যদি নকৰিব মানৱ জাতি হিচাপে মানুহৰ যদি মোৰ ধৰ্ম নাই মই যদি বিশেষকে ভাৰতীয় মানুহ হিচাপে ভাৰতীয় পৰম্পৰাখিনি মোৰ লগত নাথাকে অসমীয়া হিচাপে অসমীয়া জাতীয় কৃষ্টিটো আমাৰ নাথাকে মহাপুৰুষ গুৰুজনাৰ আদৰ্শ নীতিৰে যদি মোৰ গাত প্ৰতিফলিত নহয় মই অসমীয়া জাতিয়েই নহয় মই জাতিটো ত্যাগ কৰিলোঁ জন্ম পালোঁ জাতি কুল ক্ৰিয়া সমস্ত ত্যাগিল মিলিল কৰ্ম বিবাহ কৰ্মই তেওঁক তাৰ পৰা টানিলে এইজনে অজানিল যাৰ জন্মৰ লগত কৰ্মৰ মিল নাই সেইকাৰণে বহুতত ক্ষুদ্ৰৰ বৰ্ণনা হৈছে
শূদ্ৰসকল বৰ্ণনীয় সকলোৰে, কিয় তেওঁলোকৰ সেৱাই যাগ কৰ্ম। আমিতো সকলোৱে এতিয়া সেৱাই কৰি আছোঁ, ছাৰ্ভিচমেন অসমীয়াত সেৱাহে, তেওঁ যিমান ইঞ্জিনিয়াৰ নহওক তেওঁ পাব্লিক ছাৰ্ভিচ, ইণ্টাৰষ্টেট অফ পাব্লিক ছাৰ্ভিচ নহয়, অৰ্থাৎ ৰাইজৰ সেৱাও সেৱা, প্ৰাইভেট সেৱাও সেৱা, সেৱাই সেৱাই আমাৰ কাৰ্য, সেৱাই আমাৰ ধৰ্ম। তেওঁলোকে ডক্টৰ হ'লেও তেওঁ সেৱাই কৰিব লাগিব পাব্লিকত, নালাগে বাবা, আমি সেৱক সকলোৰে। সেইটো কাৰণে আমাৰ ৰাতিবিলাকখিনি থাকে বাৰু, প্ৰসংগটো আৰু বেলেগলৈ যাব, গতিকে আমি এইখিনি কথা কৰোঁ। গতিকে ইয়াত কৈছে যে চন্দ্ৰ অৰ্থাৎ ৰাতি প্ৰভু ভগৱন্তৰ মধ্যৰাতি জন্ম হ'ল। ওৰাং কমল লোচন চাৰি ভোজে চাৰি কণ্ঠ তকস্তুহ গাৱে গাহুভে গাৱে পীত অৰাম মূল কীৰ্তি ৰত্ন গলে পাৰে যি তাৰে ৰশ্মি কেশছয় দেখিছি কি মিকি। ভগৱন্তক যিখিনি লাগে তেওঁ চব লগত লৈ আহিছে, আমি এনেই ওপৰত জাপি জাপি দি লাভ নাই। তুলসীৰ পাতটো দিয়ে সেৱা প্ৰণাম কৰে, তেওঁ সেইখিনিহে বিচাৰে, তেওঁ যি যি যেনে লাগে যেনেকে লাগে কৌস্তুভৰ পৰা আদি কৰি পিত বস্ত্ৰৰ পৰা আদি কৰি চবখিনি লগত লৈ আহিছে, আৰু সেইখিনি তেওঁ লগত আনিছে যদিও আৰু সেইখিনিৰে সময়ে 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 আমাৰ ভকতক আৰু উপকাৰ কৰি আছে। আপোনালোকে চাওক, সাত দহ হাজাৰ হাতীৰ বল আছিল তাৰ দুৰ্যোধন দুখাখন, দহ হাজাৰ হাতী, এটা হাতীৰ বল কিমান, সেই দহ হাজাৰ হাতীৰ বলেৰে তেওঁ খাপ মাৰি ধৰিছিল দ্ৰৌপদীৰ বস্ত্ৰখনত, বস্ত্ৰখনত ধৰি তেওঁ টানিব ধৰিছিল। দ্ৰৌপদীয়ে প্ৰথমতে এখন হাতেৰে ধৰি এখন হাতেৰে ভগৱন্তক স্তুতি কৰিছিল। কৃষ্ণৰ ওপৰৰ পৰা লক্ষ্মী হৈ ইচ্ছা আছে বৈকুণ্ঠৰ পৰা, লক্ষ্মীয়ে কৈছে যাওক প্ৰভু, দ্ৰৌপদীয়ে চাহিয়ৰি চাহিয়ৰি চলিছে, নহ'ব মই যাব নোৱাৰো, তেওঁ মোক সৰ্বস্ব ত্যাগ কৰা নাই, সৰ্বস্ব ত্যাগ কৰি দিয়ক, কোন দুখাখন শক্তি নাই তাৰ, প্ৰভু চাওক নহ'ব, সেইখনকৈ দ্ৰৌপদীয়ে দুই হাত দিলেহে প্ৰভু তোমাৰ তাত মই সৰ্বস্ব, তাকে কৈছে আত্মনিবেদন, তুমি যি শৰীৰটো ঢাকিছা এইটো নিমিত্ত মাত্ৰ, ভিতৰত আছো মই, তুমি দুইখন হাত ঢাকি দিয়া, মই তোমাৰ সকলো ৰক্ষা কৰিম। আৰু তেতিয়া লগলগে দুইখন হাত দিয়াৰ লগলগে তাৰ পিছৰ পৰা আহি গ'ল পীত বস্ত্ৰ, তাকে দেখি বিকৰ্ণ কৈছে দুখাখন তোৰ মৰিবৰ সময় হ'ল, কাৰণ ভগৱন্তই এতিয়া পীত বস্ত্ৰ দি দিছে, সেয়া পীত বস্ত্ৰ, আৰু তই দহ হাজাৰ কিয় দহ লাখ হাতীৰ তনৰে তই দুপৰীৰ বস্ত্ৰহৰণ কৰিব নোৱাৰ, এই কথা বিকৰ্ণই কৈছে, তোৰ মৃত্যুকাল আহি গ'ল কাৰণ পীত বস্ত্ৰ আহি গ'ল, তই দুপৰীক এতিয়াও বিবস্ত্ৰ কৰিবৰ শক্তি নাই। গতিকে এয়া হৈছে মহাভাৰতৰ কাহিনী, গতিকে সেই ভগৱন্তৰ লগত সেইবিলাক ভকতৰ সময়ত লাগিব, মোক ভকতক দেখুৱাব লাগিব, সেইকাৰণে ভগৱন্তই এইখিনি ভকতৰ কাৰণে আনিছে আৰু সময়ে সময়ে ভকতক দেখুৱাই আছে। গতিকে প্ৰণাম ৰত্নময় নুপুৰে কৰন্তে আছে ভূষ যাক মনে ধৰি পাৱে ভকতে সন্তোষ। গতিকে ভগৱন্তৰ শ্ৰীচৰণত ৰত্নময় নুপুৰা, আমাৰ ভগৱন্তক সাকাৰ স্বৰূপ স্বৰূপ আছে আমাৰ ভগৱন্ত, তেওঁ ভৰিত নুপুৰ, তেওঁ খোজকাঢ়িলে কি হয় বেদত ধুনীয়া বেদবিলাকে জিকিৰ খাই উঠে, জিকিৰ মানে বেদবিলাকৰ ধ্বনি উঠিলে তেওঁ খোজকাঢ়িলে, আৰু সেই ভগৱন্তই হচল নচলাই নুপুৰ বজাই মধুৰ মধুৰ হাসে প্ৰাণ গোপাল গোৱালী পাৰাতে নাচে। সেই ভগৱন্ত যাৰ খোজ কাইলে বেদৰ ধ্বনি হয়
এই বেদবিলাক কি তেওঁ নুপুৰ, বেদবিলাক তেওঁ নুপুৰ। ও বেদ শিৰোমণি যাৰ চৰণ বিকাশে, হয়নে? বেদ শিৰোমণি যাৰ চৰণ বিকাশে, কোনখন বেদ শিৰোমণি? বেদ শিৰোমণি কোনখন? সাক্ষাৎ আমাৰ সন্মুখতে প্ৰকাশ শ্ৰীমদ ভাগৱতে বেদ শিৰোমণি। আৰু সেই বেদ শিৰোমণিত প্ৰভু ভগৱন্তৰ শ্ৰীচৰণৰ কথাৰ বাহিৰে বেলেগ একো কথা নাই। এই কথা কোনে কৈছে? ৰজা পৰীক্ষিতে কৈছে। কাক কৈছে? শুকক কৈছে। কেতিয়া কৈছে? একেবাৰে শেষত কৈছে। তুমি কি পালা? শুকে সুধিছে, কি পালা তুমি ভাগৱত শুনি সাত দিনত? আৰু ক'ব লাগে যদি কোৱা, নেলাগে প্ৰভু। কি পালা? বোলে ভাগৱত দুটা বস্তু পালো। বোলে কি? বোলে এক নম্বৰ পালো ভগৱন্তৰ অভয় দোকানী শ্ৰী চৰণ। মই ভগৱন্তৰ অভয় দোকানী শ্ৰী চৰণ আৰু আৰু হৰি নাম, কৃষ্ণ নাম, হৰি নাম আৰু ভগৱন্তৰ অভয় দোকানী শ্ৰী চৰণৰ বাহিৰে মই ভাগৱতৰ একোৱেই পোৱা নাই। সকলোৰে উদ্দেশ্য সেইটো। গতিকে সেই বেদ শিৰোমণি যাৰ চৰণ বিকাশে, বেদ শিৰোমণি ভাগৱতৰ যাৰ চৰণ কমল বৰ্ণনা। গতিকে সেই চৰণৰ কথা কৈছে আৰু কি কৈছে? অ ৰাম ৰত্নময় নুপুৰা কৰন্ত হবে ঘোষ, অ ৰাম যাক মনে ধৰি পাৱে ভকত সন্তোষ। চৰণৰে আমাৰ গতি, ভকতৰ আৰু চৰণে গতি। কলিও হৰিত চৰণে ৰতি, কলিত হৰিৰ নামে সেই গতি। গতিকে ভকতে চৰণে গতি আমাৰ, আৰু বেলেগ আৰু নাই। অ ৰাম শৰীৰৰ জ্যোতি সুতি গৃহ প্ৰকাশন্ত, অদ্ভুত বালক বসু দেৱে দেখি ৰন্ত, অ মোৰ গৃহত উপজিলা নাৰায়ণ, পৰম বিস্ময় হৈলা তব ধনয়ন, মিলিল সম্ভ্ৰময়াতি উল্লাসিল প্ৰাণ, আঠে বেঠে শপতে কো দিলা মনে স্নান। বসুদেৱতো চিনি পোৱা নাই কি বস্তু কেনেকৈ আহিছে। গতিকে তেওঁ যিটো নীতি নিয়ম যিভাৱে কৰিব লাগে সেইকাৰণে তেওঁ কৰিছে। বহুতে কয় যে এইটো যে দানদানৰ কথা ক'লে কথা, আৰে তেওঁ সেই সময়ত কৰিব পাৰে, তাৰপিছত পূজা কৰাৰ কথা আছে। সেইটো যে দাপৰ যুগ, তুমি দাপৰ যুগত যোৱা, অ শ্যামন্ত শৰণত পৰ্বত পূজাৰ কথা লিখা আছে, আছে সেইটোক ৰেফাৰেঞ্চ দি কথা কয়। আৰে তুমি সময়টো চোৱা, কৃষ্ণ সেই সময়ত আছিলে ভগৱান, এই মানে পূজা চলিছে, কৰিছে যুগ ধৰ্ম, যুগ ধৰ্ম কৰিছে, সেইটো পালনত তেওঁলোকৰ পাপ নহয়। বকুদেৱে এয়া কাম কৰিছে সেই যুগ ধৰ্ম, এতিয়াৰ যুগ ধৰ্ম কি? তুমি কলি যুগত জন্ম পাইছা, এতিয়াৰ যুগ ধৰ্ম মতে তুমি যোৱা, আমি তেতিয়া তোমাক কোৱা নাই নহয়। কলি যুগত যিটো যুগ ধৰ্ম, যুগ ধৰ্ম মতে কৰা, সত্য যুগত যুগ ধৰ্ম মতে কৰিছিলে। গতিকে এই কামবিলাক হৈছে যুগৰ কাম, ভগৱতে কৈছে যে সেই যুগত কৰিছিলে। বকুদেৱে কি কৰিলে? সেনেকুৱা কয়। গতিকে বকুদেৱে অদ্ভুত বালক দেখিলে, হয় হয় আমাৰ জন্মৰ পৰা আমি যিটো দেখি আছো সেয়া হৈছে কিছু অৱস্থা, তাক শিশু মাতৃ গৰ্ভ, কিন্তু ভগৱন্তৰ গৰ্ভত সেনেকে ৰূপ ধাৰণ, ভগৱন্ত অৱতাৰ হৈছিলে, সেইটো ভগৱন্ত অৱতাৰ, কৃষ্ণ ৰূপে দৈৱকৃত হৈলে অৱতাৰ, প্ৰথমতে ৰূপ আহিছে। এই ৰূপখিনিৰ কথা এতিয়া বৰ্ণনা কৰিছে, সেইটো ৰূপত হ'ব পিছতহে, সেইটো কৃষ্ণ ৰূপ, প্ৰথমতে ৰূপৰ বৰ্ণনা আছে। সেইকাৰণে আমাৰ ভগৱন্তৰ এটা নিৰ্দিষ্ট ৰূপ আছে, তাৰপিছতহে নামৰ বৰ্ণনা আছে। গৰকৰিকী আহি নাম থৈছে কি? পৰিচিনি মিলে মিলে চাই, অ' এইটো মানে ঠিক দিন বাৰ চাই যে এনে কৃষ্ণ নামটো, তাৰমানে নামৰ লগত ৰূপৰ মিল হৈ গৈছে। সেই দুটা দৰ্শন আহি নাম আৰু ৰূপ এক হৈ গৈছে। তুমি ৰূপৰ চিন্তন নকৰিলে হ'ব, নাম ল'লে হ'ব। নাম ৰূপটো ভালকৈ স্মৰণ চিন্তন কৰিলে নামৰ লগতে সেইটো তোমাৰ আহি যাব ভিতৰত, নামখিনি ল'লে ৰূপখিনি ভিতৰত আহিব। আমি নাম লোৱা কাৰ্য যদি কৰোঁ, তাৰমানে ৰূপটো আমাৰ হৃদয়ত
ধাৰণা কৰোঁ, নামৰ যোগেদি আমি ৰূপটো হৃদয়ত স্থাপন কৰি লওঁ, সেইটো নাম লোৱা কাৰ্য বুলি কওঁ। নাম নাম কথা লোৱা হ'লনে বাপ বোলে হ'ল বাপ, বা হোৱা নাই বাপ, কি জানো, তাৰমানে তুমি এতিয়ালৈ ভগৱন্তৰ হৃদয়ত আনিব পৰা নাই। নামখিনি লোৱাৰ লগে লগে ৰূপৰ লগত ৰূপটো আহি গ'ল। গতিকে এয়া কৃষ্ণ ৰূপে নিৰূপিত হৈ নৱতাৰ আৰু শংখ চক্ৰবিলাক কৰত হ'ব। গতিকে এই বস্তুবিলাক তেওঁ লৈ আহিছিলে আৰু সেই গতিকে বসুদেৱে অদ্ভুত বালক দেখিলে, সঁচাকৈ এনেকৈ হ'ল, এইটো কি, এইটো যে বসুদেৱ আৰু দৈৱকী তিনিটা জন্মৰ আগৰ মানে মনোবাঞ্ছা, তিনিটা জন্মৰ আগৰ, ইটো জন্মৰ কথা নহয়, এয়া তেওঁলোকৰ মনোবাঞ্ছা এটা পূৰ্ণ কৰিছে, নহ'লে হয়তো কেঁচুৱে হ'লহেঁতেন। কিন্তু ভকতৰ মনোবাঞ্ছা পূৰ্ণ কৰাৰ প্ৰথম কামে ভগৱন্ত, ভগৱন্তই কৈছে যে ভকতৰ মনোবাঞ্ছা পূৰ্ণ কৰাই মোৰ কাম, মোৰ আৰু বেলেগ কাম মোৰতো একো দৰকাৰে নাই, মই উদাসীন, মোক কোনো গুণেও নাপাৱে দোষেও নাপাৱে, মইতো উদাসীন। তেতিয়া মই ভকতৰ কাৰণে কেতিয়াবা অলপ মানে পক্ষপাতিত্ব কৰিব লগা হয়ো হয়। এই পক্ষপাতিত্ব এক নম্বৰ প্ৰথম কাৰ্যটোৱে কি যে অদ্ভুত ৰূপত অৱতাৰ হ'ল, শংখ চক্ৰ গদা প্ৰশ্ন কৰি কুটপা আৰু প্ৰিন্সি, প্ৰিন্সি নামে সতি আছিল, কুটপা নামে প্ৰজাপতি আছিল, তিনিটা জন্মৰ আগত। কুটপা আছিল প্ৰজাপতি, অৰ্থাৎ প্ৰজাপতি মানে ৰজা, আৰু প্ৰিন্সি নামে তেওঁৰ পত্নী আছিল। দুয়োটাই শেষত ভগৱন্তক চিন্তা বিষ্ণুক চিন্তা কৰি কৰি ৰাজ্য চাৰ্য এৰি গৈ হাবিৰ মাজত সোমাই দিলে, সোমাই দি ধ্যানত ধৰিলে। সেই সময়ত ধ্যানেই আছিল যুগ ধৰ্ম, ধ্যান কৰিলে, কৰি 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 এটা সময়ত এনেকুৱা অসাধ্য ধ্যান কৰিলে যে হে প্ৰভুগন্ত তুমি আমাক দৰ্শন দিয়া। সেই প্ৰভুগন্ত দিওঁতে খাবলৈ ববলৈ বাদ দিলে, পাত পাত তাত খাইছিলে, সেইখিনিও বাদ দিলে, একত গৈ গৈ অকল নাম স্মৰিয়ে তেওঁলোকে থাকিল। হঠাৎ এদিন কি হ'ল, তেওঁলোকৰ মানে স্তুতিত সন্তুষ্ট হৈ প্ৰভু ভগৱন্ত আহি তেওঁলোকৰ মুখৰ আগত দেখা দিলে, দেখা দিলে বিষ্ণুৱে একদম এনেকৈ শংখ চক্ৰ গদা পদ্ম ধৰি দেখা দিলে। কৃষ্ণক বিষ্ণুক তেনেকৈ চাৰি শংখ চক্ৰ গদা পদ্ম ধৰি দেখা দি দুয়োটাই হাত জোৰ কৰি বেলেগ কথা চব কথা পাহৰি যায়, হে প্ৰভু তোমাৰ এনেকুৱা তোমাৰ নিচিনা এনেকুৱা মোক এটা পুত্ৰ লাগে। এই সময়ত শংখ চক্ৰ গদা পদ্ম ধৰি আছিল কি বোলে, অ তোমাৰ নিচিনা এনেকুৱা এনেকুৱা, কিন্তু হে সুত হে পেয়েছি, মইতো এই জন্মত তোমালোকক এই সুখ দিব নোৱাৰো, হ'ব তোমালোকৰ এই জন্মৰ সুখ মই তিনিটা আৰু দুটা জন্মৰ পিছত মই এই জন্ম এইটো মনোমাঞ্চা পূৰণ কৰিম, যাওক এইবুলি তাতে নাগাল। আৰু সেইবাৰ প্ৰভুগন্তই তেওঁলোকক নিমিত্ত মাত্ৰ কৰি প্ৰিন্সি গৰ্ভা নামৰ এটা জন্ম ল'লে, প্ৰিন্সিৰ গৰ্ভ কিছু সময়ৰ কাৰণে থাকি মানে আকৌ নাইকিয়া, সেইটো জন্ম তেওঁলোকে এৰিলে। পিছৰ জন্মত কি হ'ল, প্ৰিন্সি গৰ্ভ, সেইবিলাক গৰ্ভতে থাকিলে প্ৰিন্সি গৰ্ভ, সেইটো অৱতাৰৰ নাম প্ৰিন্সি গৰ্ভ। আৰু তাৰপিছত কি হ'ল, পিছৰ জন্মত অদিত্য ৰকাশ্য, অদিত্য ৰকাশ্য হ'ল, কাশ্য হৈ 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 তেওঁলোকে লাগি দিল নহয় বলিৰ কাৰণে, বলিয়ে স্বৰ্গখন লৈ ল'লে, বলিয়ে যেতিয়া স্বৰ্গখন লৈ ল'লে তেতিয়া তেওঁলোকৰ মানে কামনা আছিল, অদিত্যৰ কামনা আছিল যে মোক পুত্ৰৰ কাৰণে, পুত্ৰৰ মানে হেৰুৱা ৰাজ্য বা পুত্ৰৰ হেৰুৱা সুখ ঘূৰাই দিব লাগে, এই বুলি কলি আচলতে ভাগৱতত পাব, কাৰণ কি এইবিলাক আলোচনা হয়। অদিতে কি কৰিলে, পৌনধি বধ বুলি এটা ব্ৰত পালন কৰিলে, ভাগৱতত ব্ৰতৰ কথা আছে, আপুনি ব্ৰতটোৰ কথা পঢ়িলে আপুনি ভাবিব যে ভাগৱতত এইবিলাক কথা আছে, পৌনিধি ব্ৰত ক'ত কি কি কৰিব লাগে এইবিলাক বহুত কথা আছে, মানে আমাৰ বান্ধৱসকল এইবিলাক ব্ৰতৰ কথা মই আৰু বিশেষ বিশ্লেষণ নকৰোঁ, এইবিলাক কি কি কৰিব নিয়ম কানুনখিনি আছে তাৰমানে, আৰু সেইভাগে ব্ৰত কৰিছিলে। কৰাৰ পিছত ভগৱন্তই দেখিলে ইয়াৰতো কামনা আছে, গতিকে মইতো পূৰ্ণ হ'ব নোৱাৰিম সেইটো জন্ম, এইবুলি অপূৰ্ণ হ'ল, কি হ'ল, বামন অৱতাৰ হ'ল, অপূৰ্ণ অৱতাৰ তাৰমানে পূৰ্ণ নহ'ল, সৰু চুটিমুটি হয় নহয়, অকণমান বামন অৱতাৰৰ কথা পাইছে নহয়, বৰ ধুনীয়া বলিলে এজন আখ্যান, সেইটো আখ্যান আৰু মধুময় আখ্যান, সেইটোৰ ভিতৰলৈ গ'লে আৰু বেলেগ ধৰণে, গতিকে বলিক চলন কৰিলে, বলি বিৰাট ভাল পালে, চলন কৰিলে, বলিতকৈ বেছি ভাল পালে কোনো জানেনে, বলিক যে চলন কৰিলে বলিতকৈ বেছি কোনে বেছি ভাল পালে, বলিতকৈও বেছি আনন্দিত হৈ গ'ল কোন জানে, সেইটো হৈছে বৃন্দাবলী আই বলিৰ, তেওঁ হে প্ৰভু শ্ৰাম আপুনি যে কিমান কাম কৰিব,
স্বামীক এই যুগৰ মায়ৰ সংসাৰৰ পৰা তৰাই দিলে, এইবিলাক কাঢ়িলে নাই, এইবিলাকতো আমাৰ বস্তুৱে নহয়, আৰু এইবিলাক দুখৰ কাৰণে খুব ভাল কৰিলে মই কিন্তু বিৰাট সুখী। কিন্তু আজিকালি কোনোবা আই মাতৃয়ে ক'বনে আমি যেনেকুৱা দুখ পালেও হে প্ৰভু তুমি কিয় তাকে কাঢ়ি লৈছে, সেনেকৈ নক'লে কিন্তু বৃন্দাবনীয়ে ক'লে প্ৰভু তোমাৰ কৃপাত এইবিলাক হৈছে, মোৰ স্বামীৰ মনৰ পৰা মায়া মোৰ চব তুমি ধাৰণ কৰিছা, আৰু কি কৰিবা, যি অহংকাৰ আছিল সকলোখিনি তুমি নাচাত কৰি পেলালা, যি কাম সম্পত্তিৰ কথা আছে সকলোখিনি তুমি কাঢ়ি ল'লা, আৰু কি কৰিবা, আৰু কৰা কি কৰিবলৈ আছে, অৱশ্যে কিন্তু ঠাই আমাক দিবা, বলিপত্নীৰ কথা। গতিকে সেইবিলাক বামন অৱতাৰ হ'ল আৰু উপেন্দ্ৰ হিচাপে তেওঁ থাকিলে, কিন্তু তাৰপিছত আহিলে দৈৱকী আৰু বকুল। এইবাৰ চাপ তেওঁলোকৰ কামনা নাই, বসুদেৱ দৈৱকীৰ কিবা কামনা আছিল নে নাই, তেওঁলোকক বন্দী কৰি থৈছে ৰজা কংসই, কামনা হ'ল তেওঁৰ মৃত্যু মাৰিব, তেওঁৰ মৃত্যু আছে, তেওঁলোকতো একো কামনা নাই, কামনা থকা হ'লে সন্তানে জন্ম দিছিলে, আত্মা লাগে, আত্মা সন্তান জন্ম দিছে, অষ্টম অষ্টমলৈ গৈছে, তেওঁলোকৰ কামনা নাই, যেনেকে জীয়াই থাকিব লাগে তেনেকে জীয়াই থাকিম, কোনোদিন পলোৱাৰ কথা চিন্তা কৰা নাই, কোনোদিন যুদ্ধ কৰাৰ কথা চিন্তা কৰা নাই, কোনোদিন বিবাদ কৰাৰ কথা চিন্তা কৰা নাই, যিটো কৈছে তাকেই মানিছে, কামনা নাই কাৰণে ভগৱন্তই পশুদে, গতিকে ভগৱন্তক গৰ্ভস্থিত কৰিবলৈ নিষ্কাম হ'ব লাগে, সেই সাধনাইহে গৰ্ভত আমি তুলসী ভগৱন্তৰ গুণসমূহ কোনো কামনা নাই, আপোনালোকে চাওক একো কামনা নাই, বন্ধ কৰিব, অহা বন্ধ অন্ধকাৰ থাকোন, দিব লাগে কথা দিছো দিম, দিছে আনি, মোৰ কামনা নাই, আমাৰ গৰ্ভত জন্ম হ'ব, হ'ব খালি দৈৱকীক ৰক্ষাৰ কাৰণে বসুদেৱে এটা কৈছে যে নেমাৰিবা, স্ত্ৰী জাতি তোমাৰ নিচিনা ৰজাৰ হাতত স্ত্ৰী জাতিৰ মৰণ একেবাৰে অপভনীয় কথা, সেইটো কাৰণেহে নামাৰিবা, স্ত্ৰী জাতি মোৰ পত্নী বুলি কোৱা নাই, মোৰ পত্নী বুলি কোৱা নাই, কৈছে তোমাৰ ভগ্নী আৰু স্ত্ৰী জাতি, এটা তোমাৰ শাৰীৰিক সম্বন্ধ আছে আৰু জাতি হিচাপে তেওঁ স্ত্ৰী জাতি, তেওঁ অবলা, মোৰ পত্নী বুলি কোৱা নাই, আৰু তেওঁ কথা মতে কথা দিছে, ইয়াৰ ভাগৱতী আদৰ্শ, এইবিলাক আদৰ্শবিলাক এনেকৈ দেখাইছে, গতিকে কিন্তু দুৰাচাৰী কংসয়ো সেই কথাটো চিন্তা কৰিলে, হয় মই যদি এই স্ত্ৰীগৰাকীক মাৰি পেলাম মোৰ জীৱনটো কলংক হ'ব, মইতো ইমান কলংকিত নহয়, গতিকে মই নামাৰোঁ, শিশুবধূ কৰা নাছিল কংসই, শিশুবধূ কৰা নাছিল, কনচিডাৰ কৰিছিল, কিন্তু ভগৱন্তই লাগে নহয়, ভগৱন্তক ক্লু লাগে নহয়, সি পাপ কৰিবই লাগিব, তাৰ দ্বাৰা পাপ কৰাইছে, নাৰদক পঠাই দিছে, যা তাৰ দ্বাৰা পাপ খাদিত হ, সি ইমান ভক্ত হ'লে মই যাবলৈ সুবিধাই নাপাওঁ, পাপ ৰোগ শোক বিঘিনী আৰু ভয় এইকেইটাই যাৰ লগত থাকিব সিয়ে কংস, আৰু এই পাঁচটা বস্তু কৃষ্ণ বাহিৰে কোনেও দূৰ কৰাব নোৱাৰে, কৃষ্ণক ভয় কৰিলেহে আপুনি পাপ নকৰে, কৃষ্ণক চিন্তা কৰিলে আপোনাৰ বিঘিনি নাহে, কৃষ্ণক চিন্তা কৰিলে আপোনাৰ ৰোগ শোকে আপোনাক নাপায়, কৃষ্ণক পাপ ৰোগ শোক বিঘিনি ভয় এই পাঁচটা বস্তু কৃষ্ণ বাহিৰে বেলেগ কোনেও আঁতৰাব নোৱাৰে, গতিকে আৰু সেই সেই পাঁচটা বস্তু যেতিয়া হৃদয়ত আহি ভগৱন্তই ভৰ দিব, লগে লগে নাইকিয়া হৈছে, সেইকাৰণে কংসক হৃদয়ত ভৰ দি ভগৱন্তই মাৰি পেলালে, এই পাঁচটা বস্তু কৃষ্ণ হৃদয়ত ভৰ দিয়াৰ লগে লগে দেহটোৰ পৰা আঁতৰি গুচি দেখে হৈছে কংসপথ, সেই কংসপথ তোমাৰ মনৰ পৰা যেতিয়া বিঘিনিবিলাক আঁতৰি যাব, তোমাৰ মনৰ পৰা শোকবিলাক যেতিয়া আঁতৰি যাব, তোমাৰ মনৰ পৰা ৰোগবিলাক যেতিয়া আঁতৰি যাব, তোমাৰ মনৰ পৰা ভয়বিলাক যেতিয়া আঁতৰি যাব, তোমাৰ মনৰ পৰা পাপবিলাক যেতিয়া আঁতৰি যাব, তেতিয়াই তুমি কৃষ্ণৰ ভকত হ'ব, কৃষ্ণৰ কৃপাৰ পাত্ৰ হ'বা, গতিকে বাপনাইমূৰ্তি সমস্ত, গতিকে অৰাম কৃষ্ণৰ জন্মত পাইলা মহায়ানন্দ,
অযুতে ক ভেনু মানে দিলা ব্রাম বিষ্ণুর প্রভাব জানি ভয় পরিহি পরিবে লাগিলা স্তুতি কৃতাঞ্জলি কৰি ও জানিলো সাক্ষাতে তুমি পুরুষ পুরাণ ও নিরঞ্জন আনন্দ স্বরূপ সর্ব জানো তুমি কে কেবলে হংসা হবে মায়া তোমা দেখে হয়ে সৃষ্টি স্থিতি আদি ল ব্রহ্মরূপে সজা তুমি ওরাম বিষ্ণুরূপ ধরি ও রুদ্ররূপে নিয়া হবে জগত হরি তিনিটা গুণেই কৃষ্ণৰ তাত আছে সেইকাৰণে পূর্ণ ব্রহ্ম তিনিটা গুণেই আছে রুদ্র গুণটো ভগবন্ত তাত আছে আর বিষ্ণু গুণটো পালক গুণটো আছে আর সজন করা রূপটো আছে তিনিটা রূপ আছে কারণে কৃষ্ণ পূর্ণ ব্রহ্ম গতি কৃষ্ণক পুজিলে হব দেবদুষ্ট হয় মূলটোকে ধরা না তুমি যদি পাতে পাব কল্পতরু লোক গুরুজনাই মহাপুরুষ গুরু মাধবদেব মানে সেইটো শ্লোকেৰে হেৰি কৈছে আদৰ্শ বদলাই দিছে গতিকে এই এটাকে কৈছে গোটেইকেইটা তাতে আছে ভাগৱতে ক'লে আৰু তুমি বিপদ হ'বলৈ কোনো প্ৰয়োজন নাই ক্ষুদ্ৰ বিশ্বাস কৰি তুমি খামোচ মাৰি ধৰিবা ক্ষুদ্ৰ বিশ্বাস কৰি খামোচ মাৰি ধৰিবা বান্ধৱ আইমাতৃ সমস্ত মই এটা বিশ্বাসৰ কথালৈ মই আজি এটা প্ৰসংগ এটা কথা কওঁ যে পৃথিৱীৰ এজন বিশ্ববিখ্যাত হার্ট স্পেশালিস্ট মই ইয়াখনৰ পৰা নামটো নকওঁ পিছত লাগে উঠি ইয়াখনৰ পৰা নাম কওঁ ইয়াখনৰ পৰা আৰু আমি নাম ক'ব নোৱাৰোঁ দুজনৰে নাম ক'ব পাৰোঁ সেয়া হৈছে কৃষ্ণ প্ৰভু ভগৱন্তৰ আৰু মহাপুৰুষ গুৰু দুজনা বাকী আৰু আমি পিতৃগুৰু হ'লেও আমি ইয়াখনৰ পৰা নাম কোৱাৰ পাৰ্মিশ্যন অনুমতি নাই এখন বিয়া কি হয় নিৰ্মোহ নিৰ্মায়া হ'ব লাগে গতিকে সেই ডক্টৰজনে চিকিৎসা কৰে আৰু চিকিৎসা করার স্টাডি করে অধ্যয়ন করে হার্টর উপর আর নতুন নতুন চিকিৎসা পদ্ধতি আবিষ্কার আর হয়েছে লন্ডনের কথা আর চিকিৎসা করবলে বহুত খরচ আমার ভারতীয় হিসাব 5-6 কোটি টাকা লাগে আর যি হাত দিব যে বেমার নাও ভাল করে অসম্ভব খরচ আর খরচতকেও লগ পা বা কারণে সময় পাতো আরো বেশি কঠিন কোনো লগ নেপায় এনেকা যিখিনি করবলে করলে সেই ডক্টরজনের এবার কি হয়েছিল যে অস্ট্রেলিয়ার জোহেন্সবার্গ বলে জায়গা এখনলৈ মানে নিমন্ত্রণ দিয়েছিল কেউ যে বিখ্যাত গায়ক গায়কজনের নাম কোয়া হব বিখ্যাত গায়ক এজনের মানে হার্টর চিকিৎসা বহুত টাকা গায়কজনের বহুত টাকা বলে যে চিকিৎসা করলে 50 crore rupees আপনার দিয়া আপনি 4 ঘন্টা সময়ের কারণে ট্রান্সফার করলে আহ ডক্টরে মানে পয়সা টাকার কথা আছে হব মানে যাব আর সেই কথা দিয়ে নির্দিষ্ট দিনত রাতেপুয় ফ্লাইটত উড়াওয়ালে কোনো জোহেন্সবার্গ লন্ডনের পর জোহেন্সবার্গ গে আছে ফ্লাইট কিন্তু গই জোহেন্সবার্গ পাই নাই তো ফ্লাইটখনের মাঝ রাস্তাতে বিজুতি ঘটি গেল বিজুতি হল য'তে আছে তাতে লেণ্ডিং লেণ্ডিং কৰি দি ডক্টৰে দেখিলে তাৰমানে এটা এয়াৰপৰ্টত লেণ্ডিং কৰিলে নিয়াৰেষ্ট যিটো আছে তাতে লেণ্ডিং কৰিলে ডক্টৰে যিহেতু সুধিছে যে মোক নেক্সট ফ্লাইট লাগে এতিয়া তেওঁলোকে কৈছে নেক্সট ফ্লাইট এতিয়া আপুনি জয়েন্সবাৰ্গলৈ নাপাব ৰাতি 10 বজাত পাব তেতিয়া এওঁটো হ'ব লাগে আকৌ ঘূৰি আহিব লাগে 4 ঘণ্টাৰ কাৰণে আহিছে কি কৰা যায় তেওঁ সুধিছে যে মই ইয়াৰ পৰা কিমান দূৰ আছে তালৈকে জেন্স পাৰ কৰিলে বোলে 6 hours 6 ঘণ্টা সময় লাগিব ইয়াৰ পৰা
মই কিবা পাম নাই ব্যৱস্থা বুলি আপুনি টেক্সি পাব, আপুনি টেক্সি লৈ যাওক পাব পাৰে। তেতিয়া তেওঁ ওলাই গৈ টেক্সি এখন লৈ টেক্সিত, আৰু আপোনালোকে জানে বিদেশত মানে কি গাড়ী দিব, ধুনীয়া ধুনীয়া বিলাকী গাড়ী দিব, কিন্তু আপোনাৰ ড্ৰাইভাৰ দিব নোৱাৰে। ড্ৰাইভিং লাইচেঞ্চ দেখুৱাই আপুনি নিজে গাড়ী চলাই নিব লাগিব আৰু নিজে গাড়ী থ'ব লাগিব। মানুহ মেন পাৱাৰ কম, তাৰমানে মেন পাৱাৰ কম। আমাৰ যেনেকৈ এটা ধৰক কিছুমান ৰিচি আছে গাড়ী চলোৱা, তাত তেনেকুৱা নহয়, তুমি নিজে গাড়ী চলোৱা, নিজে লৈ গুচি যোৱা, আকৌ আনি ফেয়াৰটো দি তুমি ৰাখিবা। তেওঁ আৰু গাড়ী দিলে, তেওঁ গাড়ী চলাই লৈ গৈছে, ছঘণ্টা সময় পাম আৰু কিবাকে যিয়ে নহওক। গৈ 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 এনেকৈ ঢুকিলে ডেৰ দুই ঘণ্টা যোৱাৰ পাছত তাত মানে চাইক্লন আহিল, হঠাৎ তাতে বতৰবিলাক চেঞ্জ হৈ থাকে, তো চাইক্লন আহিল একদম ঘূৰ্ণি বতাহ। তেওঁ গাড়ী আগবাঢ়িব পৰা নাই, গৈ আছে গাড়ী আগবাঢ়িব পৰা নাই, ঘূৰ্ণি বতাহত তেওঁ কি হ'ল দৃশভ্ৰষ্ট হৈ গ'ল, যাব লাগে বেলেগ ফালে গ'ল, এটা বাইলেণ্ডেৰে সোমাই দিলে। যেতিয়া বাইলেণ্ডেৰে সোমাই দিলে